नमस्कार बंधु सकल, स्वागत जानाइछो प्राचीन हार्ब्स हेल्थकेयर प्राइवेट लिमिटेड यूट्यूब चेनेल। मैं आज भिडियोत आपनालोकक देखुवाम पाँचविध तुलसीरे तैयार करि उलिया एटी हार्बल प्रोडक्ट। आयुर्वेद पद्धतिरे इयाक निर्माण करि उलिया हैछे सम्पूर्णरूपे अर्गेनिक। इयात कोनो धरणर पार्श्वक्रिया नाइ बा आपुनि इंग्राजीत साइड इफेक्ट बुलि कब पारे, कोनो धरणर साइड इफेक्ट नाइ। पाँचविध तुलसी रसर संमिश्रणेरे तैयार करा हैछे पाँच तुलसी ड्रप। এই পাঁচ তুলসীর ড্রপসত আছে শ্যাম তুলসী, বিষ্ণু তুলসী, রাম তুলসী, নেমু তুলসী আর বন তুলসী। এই পাঁচবিধ তুলসীর রসর সংমিশ্রণে আয়ুর্বেদিক পদ্ধতিরে তৈরি করা হয়েছে এই পাঁচ তুলসী ড্রপ। এই পাঁচবিধ তুলসীরে প্রস্তুত করে উলিওয়া পাঁচ তুলসী ড্রপত আছে অ্যান্টিবায়োটিক, অ্যান্টিমাইক্রোবায়াল, অ্যান্টিসেপ্টিক, অ্যান্টিঅক্সিডেন্ট, অ্যান্টি কফ এন্ড কোল্ড আর লগতে ইয়াত ইমিউনিটি বুস্ট আপ কৰিব পৰা সম্পূৰ্ণৰূপে গুণ আছে। আৰু এই তুলসী ড্রপ আপুনি পানী পৰিষ্কাৰ কৰিবৰ কাৰণে খুবই উপযোগী। আমি জানো যে বৈদিক যুগৰে পৰা তুলসী হিন্দু ধৰ্মত পূজা পার্বণ কৰি আহিছে আৰু ইয়াৰ উপৰিও তুলসীয়ে আমাক অধিক পৰিমাণৰ অক্সিজেনৰ যোগান ধৰে। হে যি কি নহওক, এই পাঁচবিধ তুলসীৰ সংমিশ্ৰণেৰে তৈয়াৰ কৰা এই পাঁচ তুলসী ড্রপ বহুতেই উপযোগী মানৱ জীৱনৰ কাৰণে। পাঁচ তুলসী ড্রপ ব্যবহার করিবৰ কাৰণে কিছুমান পদ্ধতি অবলম্বন কৰিবলগা হয়। এই পাঁচ তুলসী ড্রপ খুবই গাঢ়া, হাইলি কনডেন্স, গতিকে ইয়ার ব্যবহার করতে এটাই কথা মনত রাখিব লাগিব। এগিলাস কুহুমিয়া গরম পানি লৈ তাত এটোপালকৈ দি দিনটোত চারি পাঁচবারকৈ আপুনি সেৱন কৰক। এনে কৰিলে জ্বৰ, কাহ, মূৰৰ বিষ, বুকুৰ বিষ, বমি বমি ভাব হোৱা বা এন্টি এলার্জি টাইপৰ লগতে আপোনাৰ দুৰ্বল দুৰ্বল ভাব হোৱা এই সকলো ধৰণৰ সমস্যাৰ পৰা আপুনি পৰিত্ৰাণ পাব। এই পাঁচ তুলসী ড্রপ তৈয়াৰ কৰি উলিয়াইছে প্ৰাচীন হার্বস হেল্থ কেয়ার প্ৰাইভেট লিমিটেডে আৰু ইয়াৰ ব্যৱহাৰ কৰিছে কেৰিয়াৰ সলিউশন মেনেজমেণ্ট অফ ইণ্ডিয়াই। গতিকে মনত ৰাখিব, ই এটা সম্পূৰ্ণৰূপে অৰ্গেনিক আৰু আয়ুৰ্বেদিক এটা প্ৰডাক্ট যাক আমি সচৰাচৰ দেখা পাই থাকোঁ। তুলসী তাতে পাঁচবিধ তুলসী সংমিশ্ৰণ কৰা হৈছে বুলি মই উল্লেখ কৰিছোঁ। গতিকে এটা কথা মনত ৰাখিব, পাঁচ বছৰৰ তলৰ শিশু, দুগ্ধপান কৰাই থকা মাতৃ আৰু গৰ্ভৱতী মহিলা এই তিনিগৰাকী ব্যক্তিৰ বাহিৰে আন সকলো ধৰণৰ বয়সৰ ব্যক্তিকে এই পাঁচ তুলসী ড্ৰপ আপুনি সেৱন কৰাব পাৰে। এই সকলোবোৰ গুণৰ অধিকাৰী এটি পাঁচ তুলসী ড্ৰপ ইয়াৰ বজাৰ মূল্য 299 টকা মাত্র। আর এই স্ক্রিনত দিয়া নম্বরত যোগাযোগ করে আপনি পাঁচ তুলসী ড্রপ লৈ আনি ব্যবহার করব পাৰে। আর আজির এই ভিডিওটো কেনে লাগিলে জনাবলে নাপাহৰিব, কমেন্ট নিশ্চয় করব। আর যদি ভাল লাগিছে তেনেহলে লাইক আর শেয়ার করব। আর এনে ধরনের ভিডিওবোৰ আনতকৈ আগতীয়াকৈ পাবলৈ চ্যানেলটো সাবস্ক্রাইব করব, লগতে বেল আইকনটো দবাবলৈ নাপাহৰিব। ধন্যবাদ।